অৰুণোদয় হিতাধিকাৰীসকললৈ মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা অৰুণোদয়ৰ প্ৰগ পত্ৰ পূৰণ কৰাসকলে লাভ কৰিব ধন নিৰ্বাচনৰ সময়ত আবেদন কৰা সকলোৱে পাব ধন প্ৰত্যেকটো বুথতে গঠন কৰা হ'ব তিনিজনীয়াকৈ কমিটীয়ে অভিভাৱক মন্ত্ৰীসকলে গঠন কৰিব লাগিব এই কমিটিসমূহ এই বিষয় সন্দৰ্ভত জনাই যাম সবিশেষ অৰুণোদয়ৰ হিতাধিকাৰীসকললৈ মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা অৰুণোদয়ৰ প্ৰগ পত্ৰ পূৰণ কৰাসকলে লাভ কৰিব ধন নিৰ্বাচনৰ সময়ত আবেদন কৰাসকলে লাভ কৰিব পাৰিব এই ধনসমূহ প্ৰত্যেকটো বুথতে গঠন কৰিব তিনিজনীয়াকৈ কমিটি অভিভাৱক মন্ত্ৰীসকলে গঠন কৰিব এই কমিটিসমূহ একত্ৰিশ আগষ্টৰ ভিতৰত গঠন কৰিব লাগিব কমিটিকেইখন প্ৰত্যেকটো বুথে নিৰ্বাচন কৰিব ঔণোদয় হিতাধিকাৰী পুৰণি বহু হিতাধিকাৰীৰ নামো কৰ্তন হোৱাৰ তালিকাৰ পৰা কৰ্তন হোৱাৰ সম্ভাৱনা এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আমি যিহেতু জনাইছোঁ যে ইতিমধ্যে অৰুণোদয় হিতাধিকাৰীসকললৈ মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা এক বৃহৎ ঘোষণা কৰা হৈছে আৰু সেইসকল বৃহৎ ঘোষণা কৰা হৈছে সেইসকল অৰুণোদয় হিতাধিকাৰীসকললৈ যিসকল অৰুণোদয় হিতাধিকাৰীয়ে নিৰ্বাচনৰ সময়তে প্ৰ পত্ৰসমূহ জমা দিছিলে অৰ্থাৎ যিসমূহ লোকে বা নিৰ্বাচনৰ সময়ত অৰুণোদয় আবেদন আবেদন পত্ৰসমূহ তেওঁলোকে প্ৰদান কৰিছিলে সেইসকল হিতাধিকাৰীসকললৈ মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা এক বৃহৎ ঘোষণা কৰা হৈছে আৰু শীঘ্ৰে সেইসকল অৰ্থাৎ নিৰ্বাচনৰ সময়ত যিসকল অৰুণোদয় হিতাধিকাৰীয়ে প্ৰ পত্ৰসমূহ পূৰণ কৰিছিলে তেওঁলোকে এতিয়া শীঘ্ৰে তেওঁলোকৰ একাউণ্টত ধন সোমাব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা সদৰি কৰা হৈছে আৰু তাক লৈ ইতিমধ্যে প্ৰত্যেকটো বুথতে গঠন কৰা হ'ব তিনিজনীয়াকৈ কমিটি অৰ্থাৎ যিহেতু ৰাজ্যত পুনৰ নতুনকৈ অৰুণোদয় হিতাধিকাৰীসকলৰ নাম ইতিমধ্যে তালিকা প্ৰস্তুত কৰা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বতেও সদৰি কৰিছিলে আৰু ইতিমধ্যে তাৰ বাবে এতিয়া উঠি পৰি লাগিছে ৰাজ্য চৰকাৰ আৰু ইতিমধ্যে ৰাজ্যসমূহ জিলাসমূহৰ যিসমূহ অভিভাৱক মন্ত্ৰীসকল আছে সেই অভিভাৱক মন্ত্ৰীসকলক এই দায়িত্ব অৰ্পণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু প্ৰত্যেকটো বুথতে গঠন কৰা হ'ব তিনিজনীয়াকৈ কমিটি অৰ্থাৎ তিনিজনীয়াকৈ কমিটি গঠন কৰা হ'ব প্ৰত্যেকটো বুথত আৰু এই বুথ এই বুথ কমিটিকেইখন গঠন কৰিব জিলাসমূহৰ অভিভাৱক মন্ত্ৰীসকলে অৰ্থাৎ অভিভাৱক যিসকল মন্ত্ৰী আছে সেই অভিভাৱক মন্ত্ৰীসকলে এই তিনিজনীয়াকৈ কমিটি বুথ কমিটি গঠন কৰিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে আৰু একত্ৰিছ আগষ্টৰ ভিতৰত গঠন কৰিব লাগিব এই কমিটিসমূহ অৰ্থাৎ যিসমূহ প্ৰত্যেকটো বুথতে যিহেতু তিনিজনীয়াকৈ কমিটি গঠন কৰা হ'ব আৰু সেই তিনিজনীয়াকৈ কমিটি গঠন কৰাৰ অন্তিমটো দিন হৈছে একত্ৰিছ আগষ্ট আৰু একত্ৰিছ আগষ্টৰ ভিতৰতে এই সকলোবোৰ কমিটি গঠন কৰা কৰিব লাগিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে আৰু প্ৰত্যেকটো বুথতে নিৰ্বাচন কৰিব ঔণৰ হিতাধিকাৰী অৰ্থাৎ জিলাসমূহৰ যিসমূহ বুথসমূহ আছে সেই প্ৰত্যেকটো বুথতে ইতিমধ্যে নতুনকৈ পুনৰ অৰুণোদয় অৰুণোদয় হিতাধিকাৰীৰ নিৰ্বাচন কৰা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে আৰু পুৰণি বহু হিতাধিকাৰীৰ নাম কৰ্তন হ'ব এইবাৰ তালিকাৰ পৰা অৰ্থাৎ পূৰ্বৰ যিসকল হিতাধিকাৰী আছে সেই পূৰ্বত কেইবাগৰাকীও হিতাধিকাৰীৰ নাম এইবাৰ অৰুণোদয়ৰ যিসকল নতুন তালিকা প্ৰস্তুত কৰা হ'ব সেই নতুন তালিকাৰ পৰা তেওঁলোকৰ নাম বাদ কৰিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছিলে আৰু যিহেতু পূৰ্বতে ধাৰণ কৰা হৈছিলে যিসকল লোকৰ ঘৰ চৰকাৰী চাকৰি আছে বা যিসকল লোকৰ বা বাৰ্ষিক আয় চাৰি লাখতকৈ ওপৰ হয় তেওঁলোকৰ ইতিমধ্যে অৰুণোদয় হিতাধিকাৰীৰ তালিকাৰ পৰা তেওঁলোকৰ নাম কৰ্তন কৰা হ'ব বুলি ইতিমধ্যে সদৰি কৰিছে আৰু হয়তো এই চৰকাৰী কৰ্ম যিসকল চৰকাৰী কৰ্মচাৰী যিহেতু চৰকাৰী চাকৰি থকা তৎসত্তেও তেওঁলোকৰ হাতত অৰুণোদয় হিতাধিকাৰীৰ কাৰ্ডসমূহ আছে বা ৰেচন কাৰ্ডসমূহ তেওঁলোকৰ হাতত আছে সেই যিসকল কৰ্মচাৰীৰ হাতত সেইসমূহ কাৰ্ড আছে তেওঁলোকক শীঘ্ৰেই সেই কাৰ্ডসমূহ জমা দিবলৈ ইতিমধ্যে আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছিলে আৰু তাৰ তাৰ সেই ফলস্বৰূপে এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়েও সদৰি কৰিছে আৰু যিসকল অৰুণোদয় হিতাধিকাৰী আছে অৰ্থাৎ যিসকল অৰুণোদয় হিতাধিকাৰী চৰকাৰী চাকৰি আছে বা তেওঁলোকে তেওঁলোকৰ বাৰ্ষিক আয় যদি চাৰি লাখতকৈ অধিক হয় তেতিয়া তেওঁলোকে তেওঁলোকৰ নাম পূৰ্বত যদি তেওঁলোকৰ নাম যদি অৰুণোদয় তালিকাত যদি আছিলে তেতিয়া সেই তালিকাসমূহ ইতিমধ্যে কৰ্তন কৰা হ'ব সেই তালিকাৰ পৰা সেই পূৰ্বৰ বহুকেইগৰাকী হিতাধিকাৰীৰ নাম ইতিমধ্যে তালিকাৰ পৰা কৰ্তন কৰা হ'ব বুলি ইতিমধ্যে মুখ্য মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছিলে আৰু যিসকল যোগ্য এই অৰুণোদয় অৰুণোদয় আঁচনিৰ বাবে অৰ্থাৎ যিসকল অৰুণোদয় আঁচনিৰ বাবে যোগ্য অৰ্থাৎ যিসকল আচল হিতাধিকাৰী তেওঁলোকৰ নামহে নতুন অৰুণোদয় তালিকাত সন্নিৱিষ্ট কৰা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে সদৰি কৰিছিলে আৰু দেওবাৰৰ দিনটোত যি বিধায়িনী বৈঠক অনুষ্ঠিত হৈছিলে সেই বিধায়িনী বৈঠকৰ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে সদৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু আজিৰ দিনা চাৰে এঘাৰ বজাত পুনৰ বিজেপিৰ বিধায়িনীৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বিধায়িনী বৈঠকতো কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু ইতিমধ্যে অৰুণোদয় যি হিতাধিকাৰীসকলে যি বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে আৰু ইতিমধ্যে নিৰ্বাচনৰ সময়ত যিসকল লোকে আবেদন কৰিছিলে অৰুণোদয়ক লৈ অৰুণোদয় আঁচনিক লৈ যিসকল লোকে আবেদন কৰিছিলে তেওঁলোকে শীঘ্ৰে তেওঁলোকৰ একাউণ্টত ধন সোমাব বুলি ইতিমধ্যে তথ্য সদৰি কৰিছে আৰু প্ৰত্যেকটো বোধতে তিনিজনকে কমিটি গঠন কৰা হ'ব আৰু সেই কমিটি গঠন কৰিব অভিভাৱক মন্ত্ৰীসকলে আৰু এটলিষ্ট আগষ্টৰ ভিতৰত এই কমিটিসমূহ গঠন কৰিব লাগিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে সদৰি কৰিছে